ভগবান সকলকে পুনৰ স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅলে। আজি সানডে স্পেশাল বুলি এখন থালি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। কমপ্লিট শাক ব্যৱহাৰ কৰিছো মই, যিহেতু আজিকালি শাক বজাৰত এভেইলেবল, যদিও মানে ঘৰৰ বাৰীবিলাকত নোপোৱা হৈছে কিন্তু বজাৰত যি লাগে তাকে পোৱা যায়। তো আজি মই আপোনালোকৰ লগত সেই শাকেৰে বনোৱা এখন থালি শ্বেয়াৰ কৰি আছো, আৰু বজাৰৰ পৰা মই কি কি শাক আনিছিলোঁ সেইখিনি আগত আপোনালোকৰ লগত শ্বেয়াৰ কৰি লওঁ। খৰাহি আৰু ইয়াত আছে, প্ৰথমতে দেখাই আছো মোৰ সবতকৈ ফেভৰেট জিলমিল শাক, এয়া জিলমিল। দেন আহি গ'ল এয়া খুতৰা শাক, আৰু লাষ্টলি মানিমুনি। এইখিনি বৰ মানিমুনি হয়, মানিমুনি যিহেতু স্বাস্থ্যৰ কাৰণে খুবেই ভাল, মানিমুনিও লৈ আহিছিলোঁ অলপ। আমি মাজে মাজে খাওঁ মানিমুনি। আৰু তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু কি কি বনাওঁ দেখাম আপোনালোকৰ লগত। মাছো আছে, মাছ কিহৰ লগত বনাওঁ সেইখিনিও দেখাম। বলক, কেৰাহী পাতিলোঁ আৰু এয়া মোৰ শাক এইখিনি খুতৰা, এইফালে বিলাহী অকণমান লৈছোঁ, পিঁয়াজ, জলকীয়া, নহৰু নিদিওঁ মই ইয়াত, বিলাহী দিছোঁ কাৰণে নহৰু নিদিওঁ। এনেই নৰ্মেল, অকল যদি এক্সট্ৰাকৈ মানে অকল যদি ছিংগুলকৈ মই খুতৰাখিনি ভাজিলোহেঁতেন বা খুতৰা জোল কৰিলোঁ তেতিয়া মই নহৰু দিলোহেঁতেন, কিন্তু এতিয়া বিলাহী দিছোঁ কাৰণে নহৰু ব্যৱহাৰ নকৰোঁ, অকল পিঁয়াজ জলকীয়া দিম। আৰু এনেই খুতৰা শাকটো ঔটেঙাৰ লগত বেছি মিলে, কিন্তু এতিয়া মোক ঔটেঙা নাপালোঁ কাৰণে অপশ্যনেল হিচাপে বিলাহীকে দিলোঁ, আৰু বিলাহী দিলেও বেয়া নালাগে, তেল বিশেষ নালাগে, কম তাততে বনাব পাৰি। একদম ক'লা কৰি নেপেলাওঁ মেথিটো, এয়া মেনটো হ'লতে ৰাখিম, একেবাৰে ক'লা হৈ গ'লে আঞ্জাখন তিতা হৈ যোৱাৰ চান্স থাকে। গোটেইখিনি শাক ব্যৱহাৰ কৰা নাই মই, প্ৰথমতে যিমানখিনি নেখাইছিলোঁ শাকৰ মিঠাটো, কিন্তু আমি অকল দুজনহে সেইকাৰণে কমি হৈ যায়। বহু দিনৰ পৰা আমি পিংক চল্ট ব্যৱহাৰ কৰি আছোঁ, হোৱাইট চল্টটো অলপ স্কিপ কৰিব চাইছোঁ। এইখিনি যেতিয়া পানী দিব পৰা হৈ গ'ল, পানী দিম, তাৰ আগত পানী দিয়াৰ আগতে মই ইয়াত দিছোঁ অকণমান আদা, এতিয়া দি আছোঁ ইয়াত গৰম পানী। কমকৈ দি লৈছোঁ, প্ৰথম কমকৈ দি উতল আহিব দিম। ইয়াতে মই মাছৰ টুকুৰা কেইটা আছে চাই লওঁ, আগতীয়াকৈ আনি থোৱা আছিলে আজি না নহয়, সেইখিনি এইফালে বহাম। মই এতিয়া ভাজিখন কেৰাহী পাতিলোঁ, ইয়াত বনাম ভাজিটো। মাছ এয়া আছে মাছ, এইখিনি মাছ পৰহিয়ে আনিছিলোঁ, তেতিয়াৰ মাছ, কালি নাখালোঁ মানে যোৱাকালি নাখালোঁ, শনিবাৰ আছিলে সেইকাৰণে ইয়াত থাকি গ'ল এইখিনি। গেছটো বহাই গোটেইকেইটা টুকুৰা দি দিছোঁ, এইটো থৈ দিছোঁ ফিচাটো, আঞ্জাত খাই ভাল নালাগে, এইটো ৰাখি দিছোঁ। এতিয়া অকণমান কমকৈ দি ভালকৈ হেৰি হ'ব দিম, তাৰপিছত পানী কমপ্লিটকৈ দি দিম। এতিয়া মই জিলমিলখিনি বনাবৰ কাৰণে এখন কেৰাহী পাতিছোঁ, জিলমিল শাকখিনি বনাম, তাত অকণমান তেল সৰহকৈ দিম, তেল অকণ সৰহকৈ দিলে জিলমিলটো খাই বেছি ভাল লাগে। অলপ শাক
ولكن لدينا نمو هناك قصدين ونحن نحن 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 আলু দিলে ভাল লাগে ভাজি খালে মানিমুনি বেশি ভাল মই কত পহিবলো পাইছিল খালে ললো রঙলাও দুপিস এটা কিন্তু জাবান হইছে দুপিসে লছু كلا كويتي هات بوكليسة بوكليسة كويسة كاي كوى ينوغاسة وطم تسكرو مصر زوغان موزا رمضان بوريا كالا كالا مو هري كالا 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 كالا
একদম ফেভারিট এতিয়া হল মানিমুনি কমপ্লিট মানে হাক এখন দুনিয়া রেডিমেড ভোজ জলকিয়া বুড়িয়া লাগছে পুনৰ নতুন এটা ভিডিঅ' হ'লে লগ পোৱাৰ পৰিস্থিতিৰে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে যদি নতুন গৈছে তেনেহ'লে চেনেলটো বুলি ছাবস্ক্ৰাইব কৰি দিব বাই বাই